নমস্কাৰ, ধেমাজি পূৰ্বৰ তৰফৰ পৰা মই আনাইনে আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ সন্ধিয়া লাইভলৈ। আশা কৰিছো আপোনালোক সকলো ভালে আছে আৰু আজি আমাৰ সন্ধিয়া লাইভটো চাবলৈ আহিব। চ' সকলো জইন হৈ লওক, আজি আপোনালোকে বিৰাট ধুনীয়া ধুনীয়া চাদৰ মেখেলাৰ যোৰা দেখা পাব। চ' সকলো জইন হৈ লওক, আমাৰ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। সকলোৱে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু আমাৰ ফেচবুক পেজটো ফ'ল' কৰি দিব। লগতে যোনসকলে আমাৰ ভিডিঅ'টো চাই কিন্তু আজিলৈকে ফ'ল' কৰাই নাই, তেওঁলোককো ৰিকুৱেষ্ট কৰিছোঁ তেওঁলোকেও যাতে ফেচবুক পেজটো আমাৰ ফ'ল' কৰি দিয়ে আৰু লগতে আমাৰ যোনটো ইউটিউব চেনেল হয় সেইটোও ছাবস্ক্ৰাইব কৰি দিয়ক, যাতে আমি আৰু আগবাঢ়ো আপোনালোকৰ লগত লৈ পিনিয়ে আৰু ধুনীয়া ধুনীয়া কালেকশ্যনবিলাক আমাৰ পৰা চাবলৈ কাৰণে আহিব পাৰে। সকলো জইন হৈ লওক, আজি ৰঙা মিচিং ছেট এযোৰৰ লগতে ষ্টাৰ্ট কৰি যাব লৈছোঁ। একচুৱেলি এই ছেটযোৰ আপোনাৰ অকণমান চাপৰ ক্ষীণ মানুহৰ কাৰণেহে হ'ব, যিহেতু এইযোৰ বহুত বেছি দীঘল নহয়, সেইটো কাৰণে অলপমান কম প্ৰাইচতে দি দিয়া হ'ব। বহুত দিন ধৰি পিনে এই কাপোৰযোৰ কি কৰিম ভাবি আছিলোঁ, ভাবিছোঁ লাইভতে দেখাই দিওঁ বুলি, কাৰণ লাইভত দেখালে মানে যোনসকলে মানে অকণমান চাপৰ হয় তেওঁলোকেও কেতিয়াবা মানে মিচিং কাপোৰ বেছিভাগ দীঘল দীঘলকেই থাকে বা আমি লওঁ দীঘলকেই লওঁ যাতে সকলোৰে বাবে জোখৰ হয়, কিন্তু চাপৰ মোৰ মোতকৈ যোনসকল চাপৰ হয় 5 ফুটৰ হয় বা 5 ফুটৰ তলৰ হয় তেওঁলোকৰ বাবে যোৰাবিলাক বিচাৰি পাবলৈ কাৰণে টান হয়। চ' সেইটো কাৰণে আজি এযোৰ অকণমান মানে চাপৰ মানুহে পিন্ধিবলৈ কাৰণে পৰা যোৰা এযোৰ ষ্টাৰ্টিঙতে দেখাই দিব লৈছোঁ। ৰেড কালাৰৰ হেভি এযোৰ ছেট, এইযোৰ বহুত ধুনীয়া হয়, একদম লেছ কৰি পিনিয়ে দিয়া হ'ব এই কাপোৰযোৰ। গোটেই গাতে এনেদৰে মাকো ডিজাইনৰ বুটা আছে, ছাইড বৰ্ডাৰটো ফিক্সকে মাকো ডিজাইনত মাল্টি কালাৰত বৈ দিছে এণ্ড এয়া হৈছে আচলৰ ডিজাইনটো। তলত যোনটো দেখা পাই আছে এই বস্তুটো আপোনাৰ ব্লাউজৰ পিচৰ বাবে দি দিছে, পাৰি এটা এইটো ব্লাউজৰ পিচ থাকিব। আৰু ৰঙা কালাৰটো বহুত ধুনীয়া কালাৰ হয়, এই ৰেড কালাৰ যোনটো এইটো হয় বহুত ধুনীয়া ব্ৰাইট ৰঙা হয়, পিয়'ৰ পদ্মিনী কটন, ফুলখিনি ডলি গুলি সূতাৰ ৱৰ্ক কৰা, ফুল মানে পাৰ্টি ৱেৰ ছেট হয়। এইযোৰ ল'ব পাৰিব অনলি এণ্ড অনলি 3,250, অনলি 3,250 ৰুপিছত এই হেভি পিয়'ৰ পদ্মিনী কটনৰ এই মিচিং ছেটযোৰ ল'ব পাৰিব, যিহেতু অলপমান চুটি হয় সেইকাৰণে অলপমান কম প্ৰাইজত দি দিয়া হৈছে। যদি ভাল লাগিছে লগে লগে স্ক্ৰীনশ্বট মাৰি আমাৰ হোৱাটছএপ নম্বৰটোত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। ৰীতা বাইদেউ ভেৰি গুড ইভিনিং, কুঞ্জলতা বাইদেউ ভেৰি গুড ইভিনিং, থেংক ইউ চ' মাছ জইন হোৱাৰ কাৰণে। নেক্সট আমাৰ দেখাব লৈছোঁ চেমিনুনি এযোৰ, হোৱাইট কালাৰৰ ক্ৰীম কালাৰৰ চামিনুনি চেমিনুনি চাদৰ মেখেলাৰ যোৰা, এইযোৰ হৈছে হোৱাইটত অকণমান অফ হোৱাইট কালাৰত, চৰি এয়া হৈছে আচলৰ ডিজাইনটো, পিংক কালাৰত কেচ বাচি দিছে, লগতে ইয়াৰে ছাইড পাৰি আৰু ব্লাউজ পিচো আছে। এইকেইটা হৈছে ছাইড পাৰি কেইটা, এইকেইটা ছাইড পাৰি আৰু এটা পাৰি ব্লাউজৰ বাবে থাকিব, এইটো ব্লাউজৰ পিচ হয় এণ্ড এইখন লগত থাকিব মেখেলা। আৰু এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 2350, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623, মাত্ৰ 2350ত ল'ব পাৰিব, শ্বিপিং চাৰ্জ অসমৰ ভিতৰত ফ্ৰী থাকিব। আৰু এটা কালাৰ অপশ্যনত দেখাব লৈছোঁ, এইটো হৈছে আপোনাৰ খুব ধুনীয়া এটা ব্লেক কালাৰ অপশ্যনত আৰু চেমিনুনি ছেট হয়, 2350ত ল'ব পাৰিব। নেক্সট দেখাব লৈছোঁ এইটো হৈছে আপোনাৰ ৰয়েল ব্লু কালাৰৰ পিয়'ৰ পদ্মিনী কটন, এইটো চেমিনুনি নহয় পদ্মিনী কটনৰ ছেট হয়, কেচ বচাটো ৰঙাত আছে আৰু এইযোৰ ল'ব পাৰিব 2150 টকা, 2150 ৰুপিছত ল'ব পাৰিব। নেক্সট এইটো দেখাইছোঁ, এইটো হৈছে ৰেড কালাৰৰ পিয়'ৰ পদ্মিনী কটনৰ, এইটো কেচ বচাৰ যোৰা, যেনেদৰে মানে যোনটো চেমিনুনি যোৰা হয় একজেক্টলি একেই হয়, জাষ্ট এইটোৰ কালাৰটো ৰেড হয়, ছাইড পাৰি ব্লাউজ পিচ মেখেলা সকলোবিলাক থাকিব, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, মাত্ৰ ল'ব পাৰিব 2150। ৰঙা মিচিং যোৰা ভাল লাগিছে, হয় বহুত ধুনীয়া যোৰা আছিল, যিহেতু অকণমান চাপৰ মানে অকণমান চুটি হৈ গ'ল ত' মানে সেইটো কাৰণে কমত দি দিয়া হৈছে কাপোৰযোৰ। হেল্ল' ধুনীয়া কাপোৰ, থেংক ইউ হেমা বাইদেউ, থেংক ইউ চ' মাছ, ৰঙা মিচিং যোৰা ভাল লাগিছে বুলি ক'লে ধন্যবাদ লেখনি বাইদেউ। নেক্সট এযোৰ দেখাব লৈছোঁ, এইযোৰ হৈছে কাৰ্বি ছেট, এয়া হৈছে আচলৰ ডিজাইনটো, খুব ধুনীয়াকৈ টুলিপ ডিজাইনত ইয়াতে কাপোৰযোৰত বৈ দিছে, লগতে এইখন এইকেইটা হৈছে ছাইড পাৰি, ছাইড পাৰিকেইটা থাকিব, এটা পাৰি ব্লাউজৰ বাবে থাকিব আৰু এইখন থাকিব মেখেলাখন, এইখন মেখেলা, এইযোৰ ল'ব পাৰিব 2150, 2150 টকা, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। এতিয়া সদায় দেখাই থকাবিলাককে দি আছে,
নেক্সট এজোৰ কটন নুনি যোৰাযোৰ দেখাব লৈছোঁ। শিখা সোণোৱাল বাইদেউ হাই, কটন নুনি এযোৰ যোৰা দেখাব লৈছোঁ, বিৰাট ধুনীয়া কটন নুনি যোৰা, বহুত ধুনীয়া কালাৰত আছে কাপোৰযোৰ, বহুত ধুনীয়া ব্ৰাইট লাগিব, লাইট কালাৰত হয়, 2150 ল'ব পাৰিব। ইয়াতে নেভি ব্লু আৰু তামাগুণাৰ ৱৰ্ক আছে, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। ভাল লাগিছে যদি স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। 2150 টকাত কটন নুনি যোৰাযোৰ খুব সুন্দৰকৈ ল'ব পাৰিব। নেক্সট এযোৰ দেখাব লৈছোঁ কটনৰ, পিয়'ৰ কটনৰ যোৰা হয় এইযোৰ, আৰু এইযোৰ হৈছে আপোনাৰ ৰেড কালাৰত, এইযোৰ থাকিব ৰেড কালাৰৰ কটন যোৰা। এইটো একচুৱেলি আজিকালি বেলেগ এটা মেটেৰিয়েলতো ওলাইছে, সেইটো মেটেৰিয়েলৰ দামটো অলপমান কম হয়, বাট এইযোৰ পিয়'ৰ কটনৰ হয়, ল'ব পাৰিব মাত্ৰ 1150 টকা, মাত্ৰ 1150 টকাত হাতে বোৱা পিয়'ৰ কটনৰ এই ৰেড কালাৰৰ ছেটযোৰ ল'ব পাৰিব। ৰেড কালাৰ বুলিও নহয়, অলপমান অফ ৰেড কালাৰৰ টাইপৰ হয় বা ইটা কালাৰ টাইপত, মাত্ৰ 1150ত ল'ব পাৰিব। জয়া পেগু বাইদেউ হেল্ল' হাই, বা বোৱাৰী কালাৰৰ পদ্মিনী দেখাবাচোন, ঠিক আছে সংগীতা বাইদেউ দেখাই দিম। শান্তি বাইদেউ কৈছে গুড ইভিনিং, কাৰ্বি চাদৰ, ছিংগল কাৰ্বি চাদৰ নহ'ব বাৰু, বোৱাৰী কালাৰৰ মিচিং যোৰা ইয়াত আছে নেকি, আছে, চ' বোৱাৰী কালাৰৰ মিচিং ছেট এযোৰ মই দেখাই দিব লৈছোঁ, যদি ভাল লাগে যোগাযোগ কৰিব। পিয়'ৰ পদ্মিনী কটনৰ হাতে বোৱা, পিয়'ৰ ধেমাজিৰ মাটিশালত বোৱা এইবিলাক যোৰা হয়, মিচিং শিপিনীয়ে বোৱা, এয়া হৈছে আচলৰ ডিজাইনটো। আৰু এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 2950 টকা, 2950 আমাৰ পৰা খুব ধুনীয়াকৈ পিয়'ৰ পদ্মিনী কটন মাল্টি কালাৰ ৱৰ্ক কৰা এই ছেটযোৰ সংগ্ৰহ কৰিব পাৰিব 2950 টকা, 2950 অনলি। লগতে চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, অফাৰতে দিয়া হৈছে এই কাপোৰযোৰ 2950 টকা, ডিছকাউণ্ট কৰি পিনে দিয়া হৈছে দেই, নহ'লে একচুৱেল প্ৰাইচ 3250 টকা হয়। নেক্সট দেখাব লৈছোঁ ষ্টেপল কটনৰ হোৱাইট কালাৰৰ ছেট, আৰু এইটো লেভেণ্ডাৰ কালাৰৰ ফুলত আছে, হোৱাইট কালাৰৰ ষ্টেপল কটনৰ ছেট হয়, এয়া হৈছে আচলৰ ডিজাইনটো। এইটো থাকিব আচলৰ ডিজাইন, গোটেই গাতে বৰফি বৰফি ডিজাইনত বুটাখিনি বৈছে, মেখেলাখনৰ ওপৰলৈকে ফুল আছে, চাইড পাৰিকেইটা চাওক, বিৰাট মৰম লগা চাইড পাৰি, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, এণ্ড এইযোৰ ল'ব পাৰিব অনলি 1550 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। ইয়াৰে কালাৰ অপশ্যনছকেইটা মই দেখাই দিব লৈছোঁ, চাওক বিৰাট ধুনীয়া ধুনীয়া, গোটেইকেইটাই ধুনীয়া। এয়া হৈছে পিয়'ৰ ৰেড কালাৰ, ৰেড কালাৰটো মানে বগা ৰঙা বুটাটো ক'লে ক'বই নালাগে, আৰু এইটো হৈছে আপোনাৰ নীলা কালাৰ, নীলা কালাৰটো আপোনাৰ বহুতখিনি ইউনিফৰ্মত দৰকাৰ হয়, চ' নীলা যদি কাৰোবাৰ লাগে নিশ্চয় ল'ব পাৰিব, আমাৰ লগত এভেইলেবল ষ্টক আছে। আৰু আপোনালোকৰ যদি হ'লচেল লাগে তেতিয়াহ'লে আমাৰ ইয়াত আহি পিনে নিজে চাই মেলি লৈ যাব পাৰিব, হ'লচেলত আপোনালোকে বহুতখিনি মানে আমাৰ দামত আপোনালোকে বেচিবলৈ পাৰিব, সেইটো ৰেটত আপোনালোকে লাভ কৰিব। হ'লচেলত যদি কাপোৰ লয় মিনিমাম 6 পিচ ল'ব লাগিব। এইটো হৈছে আপোনাৰ অৰেঞ্জ কালাৰ, এইটো হৈছে গ্ৰীণ কালাৰ, এণ্ড এইটো হৈছে লাইট গ্ৰীণ কালাৰ। হ'লচেলত ল'বলৈ কাৰণে বহুত দূৰ দূৰণিৰ পৰা আহিছে, কালি ৰাতি একদম জামুগুৰি হাতৰ পৰাও আহিছে, বহুত দূৰৰ পৰা আহি থাকে একচুৱেলি, তেজপুৰ, বহুত দুলীয়াজান, ধৰি লওক ঢেকীয়াজুলিৰ পৰা, বহুত বহুত মানে বিভিন্ন জেগাৰ পৰা আহে। আপোনালোকো যদি বিচাৰি আছে হ'লচেলত কাপোৰ ল'বলৈ কাৰণে, আমাৰ ইয়াত আহি পিনে নিশ্চয় এবাৰ সোমাই চাই মেলি চেক কৰি যাবলৈ পাৰে, এটলিষ্ট ল'লেও নল'লেও, ত' দামবিলাক গম পাব। নেক্সট আপোনালোকে চাব দেখাবলৈ কাৰণে লৈছোঁ আপোনালোকক এযোৰ ডাৰ্ক গ্ৰীণ কালাৰৰ পিয়'ৰ পদ্মিনী কটনৰ মিচিং ছেট এযোৰ দেখাব লৈছোঁ। এইযোৰ হৈছে ছেল্ফত, ছেল্ফ বৰ্ডাৰত ৱৰ্ক কৰা আছে এই কাপোৰযোৰ, এইযোৰ চাওক, এইযোৰ হৈছে ছেল্ফ বৰ্ডাৰত, এয়া হৈছে আচলৰ ডিজাইন। ব্লাউজ পিচটো আপোনাৰ চাদৰখনৰ লগতে এটেচড আছে, এইটো হৈছে ব্লাউজৰ পিচ, লগতে আছে আপোনাৰ মেখেলা। এইখন এই কাপোৰযোৰ ল'ব পাৰিব অনলি 2950, 2950 টকা, পিয়'ৰ পদ্মিনী কটনৰ ডাৰ্ক গ্ৰীণ কালাৰৰ এই কাপোৰযোৰ। ভাল লাগিছে যদি নিশ্চয় স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। জিমা বাইদেউৱে নাইচ বুলি লিখিছে, ধন্যবাদ, যোনসকলে চাই ভাল পাইছে প্লিজ লাইক এটা কৰি দিব। হাত দীঘল ব্লাউজ হোৱাকৈ আপোনাৰ নাপায় নহয় কাপোৰ বাইদেউ, চবতে হাত দীঘল ব্লাউজ হোৱাকৈ কাপোৰ নাপাব নহয়, পদ্মিনী কটনৰ এইবিলাক মাটিশালৰ বোৱা হয় ন, এইবিলাকত হাত দীঘল ব্লাউজ যদি ক্ষীণ মানুহ হয় বাই চান্স হৈ যাব পাৰে, আৰু চবৰ চাইজবিলাক বেলেগ বেলেগ থাকে যিহেতু, বাট মানে হাত দীঘল ব্লাউজ হোৱাকৈ আপোনাৰ কাপোৰ ক'তোৱে মানে নিদিয়ে। এনেকৈ মেখেলা থাকিব এইখন, আৰু লগতে এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচ, এইখন মেখেলা, আৰু এইটো হৈছে ব্লাউজৰ পিচ, এইটো ব্লাউজৰ পিচ, ৰেড কালাৰৰ পদ্মিনী কটনৰ ডাবল খাই থকা যোৰা, এইযোৰ ল'ব পাৰিব 3250 টকা, 3250, ছেল্ফ বৰ্ডাৰত থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। ৱাও ৱাও ৱাও, থেংক ইউ ছ' মাছ।
ৰিংকু বাইদেউ হাই লিখিছে, বা পিচ কালাৰ লাগে, পিচ কালাৰত বেলেগ যোৰা পাব, বাট আপোনাৰ সেইটো মিচিং যোৰা পিচ কালাৰত খুব ৰেয়াৰলি আছে, মই দেখাই দিম বাৰু আছে যদি। এইযোৰ এইযোৰ যোৰা এইটো তিনিটা তিনিটাকৈ গোটেই গাতে বুটা আছে, ইয়াৰ হৈছে আচলৰ ডিজাইন, লগতে এইটো হৈছে আপোনাৰ ব্লাউজৰ পিচ, আৰু এইখন থাকিব মেখেলা। এই কাপোৰযোৰ ল'ব পাৰিব 3150, 3150 টকাত, য়েল্ল' কালাৰৰ খুব সুন্দৰ এযোৰ পিয়'ৰ পদ্মিনী কটনৰ যোৰা, প্ৰাইচ থাকিব মাত্ৰ 3150। আপোনাৰ দৰে ব্লাউজ হ'ব নেকি? হৈ যাব বাইদেউ, এইটো একচুৱেলি মিটাৰ কাপোৰ হয়, ইয়াৰ বিভিন্ন কালাৰ আছে, ৰেড, হোৱাইট, ব্লেক, বহুত বহুত গ্ৰীণ, বহুতখিনি কালাৰছ আছে। চ' আপোনালোকৰ লাগিলে মানে যোগাযোগ কৰিব, আপোনাৰ শ্বিপিং চাৰ্জৰ সৈতে আপোনাৰ 700 পৰিব ব্লাউজটো। আপোনাৰ যি চাইজত লাগে সেইটো চাইজতে চিলাই দিব, যি কালাৰত লাগে কালাৰকেইটা হোৱাটছএপত ফটো মাৰি পিনে দিম, সেইটো কালাৰতে আপোনালোকে অৰ্ডাৰ প্লেচ কৰিব পাৰিব, আৰু যি চাইজ লাগে সেই চাইজটো আমাক কৈ দিলে হ'ব, 36, 34 নে কি, ধৰি লওক মই এতিয়া 34ৰ পিন্ধি আছো। চ' আপোনালোকৰ যোনটো চাইজৰ লাগে সেইটো কৰি দিলেই হ'ল, আমিও মানে জোখ মাপ দি পিনে এনেকে চিলাবলৈ দিয়া নাই, এইটো মই 34 বুলি কৈছো, ধুনীয়াকৈ চিলাই দিছে আৰু মোৰ কাৰণে ফিটিং হৈছে, আপোনালোকেও যদি লাগে এনেকে ল'ব পাৰিব। কটনৰ ব্লাউজ হয়, ভালকে দেখাই দিছো এবাৰ, এইটো চাওক, এম্ব্ৰইডাৰী, এইটো কি বুলি কয়, চিকেনকাৰী, চিকেনকাৰী ধুনীয়াকৈ ইয়াত এম্ব্ৰইডাৰী কৰা আছে, চিকেনকাৰী, আৰু তাৰপিছতে এনেকুৱা ধৰণৰ পিয়'ৰ কটনৰ হয়, গৰমতো পিন্ধিবলৈ খুব ধুনীয়া হয়। আৰু এইযোৰ নেক্সট মই এইযোৰ দেখাব লৈছোঁ, এইটো হৈছে খুব ধুনীয়া এটা দেখা পাইছে, গল্ডেন য়েল্ল' কালাৰৰ মিচিং ছেট, ছেল্ফ বৰ্ডাৰত থাকিব, লগত এইখন থাকিব মেখেলাখন, এইখন থাকিব মেখেলা, আৰু লগতে এইটো হৈছে ব্লাউজৰ পিচ, আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3050, 3050 টকা, 3050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব, পিয়'ৰ পদ্মিনী কটনৰ এইযোৰ গল্ডেন য়েল্ল' কালাৰৰ মিচিং ছেট, পদ্মিনী ব্লাউজ পিচ হ'ব নেকি? নহ'ব, আজি পাইছোঁ দেই কাপোৰযোৰ, ঠিক আছে, থেংক ইউ জনাই দিয়াৰ কাৰণে। নেক্সট মই দেখাব লৈছোঁ কটন টছৰ চাদৰ মেখেলাৰ যোৰা, পিয়'ৰ কটন টছৰ অসমীয়া ডিজাইনৰ চাদৰ মেখেলাৰ যোৰা, এইযোৰ হৈছে পাৰ্পল কালাৰ, ডাৰ্ক পাৰ্পল কালাৰত আছে, অলপমান শ্বাইনিংটো দেখা পাইছে যিহেতু বানীটোত পিয়'ৰ টছ বৈছে কটনত পকোৱা সূতাত, আৰু এয়া হৈছে আচলৰ ডিজাইন, আচলটোত আপোনাৰ বিচনী বৈছে অলপমান আনকমনকৈ, চাইডে চাইডে কাষৰি দিছে, আৰু গোটেই গাতে এই বুটাটো আছে, চাওক তামাগুণা হোৱাইট আৰু ৰেডত এই বুটাটো আছে, লগত এইখন থাকিব মেখেলাখন, এখন মেখেলা চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 3850 টকা, 3850 ৰুপিছত পিয়'ৰ কটন টছৰ এই কাপোৰযোৰ ল'ব পাৰিব, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, আৰু কাপোৰযোৰ বিৰাট ধুনীয়া, একদম অকেজনেলি বিয়াই চিয়াই খুব সুন্দৰকৈ পিন্ধি যাবলৈ কাৰণে পাৰা ছেট, একদম আনকমন লাগিব, কটন টছ মেটেৰিয়েলত আছে, মাত্ৰ 3850 ল'ব পাৰিব। মই দুবাৰ সুধিল নিদিলে বুজি পোৱা নাই বাইদেউ, আপোনাৰ ঘৰ ক'ত? আমাৰ ঘৰটো ধেমাজিতে হয় আৰু মই লাইফটো ধেমাজিৰ পৰাই কৰোঁ ডেইলি। চ' নেক্সট মই ডলিগুলি সূতাৰ ৱৰ্ক কৰা এযোৰ ডাৰ্ক ব্লু কালাৰৰ, ৰয়েল ব্লু কালাৰৰ এযোৰ কাপোৰ দেখাব লৈছোঁ, ফুল পতি থকা, অকেজনেলি পিন্ধিবলৈ পাৰা, এইযোৰ হৈছে ৰয়েল ব্লু কালাৰ পিয়'ৰ পদ্মিনী কটন ডলিগুলি ৱৰ্কৰ ছেট, এয়া হৈছে আচলৰ ডিজাইনটো, গোটেই গাতেই হেভি বুটা থাকিব, লগতে থাকিব এইকেইটা, এয়া হৈছে ব্লাউজৰ পিচ, হাতত আপোনাৰ হেভি ৱৰ্ক, ফুল বাচি দিছে আৰু এইবিলাক কমপ্লিটলি এটা এটাকৈ হাতে বাচা বুটা, এইকেইটা চাইড পাৰি চাওক, মাল্টি কালাৰ ফুল পতি ধুনীয়াকৈ বৈ দিছে, লগতে এইখন থাকিব মেখেলাখন, এইখন থাকিব মেখেলা, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব 4850, 4850 টকাত ল'ব পাৰিব, ডলিগুলি সূতাৰ ৱৰ্ক কৰা ৰয়েল ব্লু কালাৰৰ মিচিং চাদৰ মেখেলাৰ যোৰাযোৰ। তুমি পিন্ধা যোৰৰ দাম কিমান? মই পিন্ধাটো যোৰ নহয়, একচুৱেলি ছিংগল চাদৰ হয়, এইখনৰ প্ৰাইচটো হ'ব মাত্ৰ 1950, 1950 টকা, আৰু আছে নহয় আনি দিবাচোন চেমিনুনি ছিংগল চাদৰ কেইখন, বেলেগ বেলেগ কালাৰত পাই যাব, মই দেখাই দিম বাৰু, মই পিন্ধাখন বিশেষকৈ 1950 হয়, আৰু কেইখনমান আছে সেইকেইখন 1850ত ল'ব পাৰিব। নেক্সট দেখাব লৈছোঁ এইখন হৈছে আপোনাৰ খুব ধুনীয়া এযোৰ নুনি টচ গাড়ী দিয়া যোৰা, নুনি টচ গাড়ী দিয়া যোৰা পিয়'ৰ মেখেলা থাকিব, এইখন চাইড পাৰি ব্লাউজ পিচ থাকিব, এইযোৰ ল'ব পাৰিব অনলি 2850 টকা, পিন্ধি বহুত বেছি কমফৰ্টেবল পাব, বহুত একদম কোমল যোৰা হয়, পিন্ধিবলৈ বহুত কমফৰ্টেবল, আৰু এয়া আমাৰ পিয়'ৰ ধেমাজিৰ পিয়'ৰ বস্তু হয় দেই এইবিলাক, চ' আপোনালোকে কোৱালিটি এবাৰ দুবাৰ পিন্ধি পিনে যে আপোনাৰ বেয়া হৈ যাব এনেকুৱা নহয়, বহুত দিন যাব আপোনালোকৰ এইবিলাক কোৱালিটি, বেষ্ট বেষ্ট কোৱালিটি হয়।
নেক্সট দেখাব লৈছো, এইটো এটা কালার অপশনত বিরাট ধুনিয়া ঘন গড়িয়লি দিয়া জোড়া, এয়াও লব পাৰিব 2850। আপোনালোকে খুব ধুনিয়া কৰি ক্রিম কালারৰ এই জোড়াজোৰ যদি মানে বহুততে আপোনালোকে পিন্ধিবলে পাৰিব নিজৰ ইচ্ছা মতে, ধুনিয়া ধুনিয়া চাদৰ মেখেলাৰ জোড়া, পিয়ৰ হাতে বোৱা, ভাল লাগিলে স্ক্রিনশট মাৰি হোৱাটছএপ কৰিব। এইটো হৈছে চকলেট কালার। নেক্সট দেখাব লৈছো, এইটো হৈছে রেড কালার। আৰু গোটেই বিলাকতে আপোনাৰ সাইড পাৰি ব্লাউজ পিস আৰু মেখেলা সকলোতে থাকিব দেই, মই গোটেই বিলাক খুলি দেখুৱা নাই যিহেতু একেই হয়, গোটেই গাত ফুল আছে, ধুনীয়া ধুনীয়া বুটাৰে আছে, কলচী বুটা বৈছে আমাৰ অসমীয়া যোনটো বিয়াত পিন্ধি, বিয়াত কলচীটো কিমান ইম্পৰ্টেঞ্চ হয় আমাৰ কাৰণে। চ' চাওক এয়া কলচী বুটা দি পিনে বৈছে, চাইড পাৰিকেইটা কেনেকুৱা মৰম লগা, এটা পাৰি ব্লাউজৰ বাবে থাকিব, মেখেলা চাওক ওপৰলৈকে ফুল, এইবিলাক ফুল অন, মানে এনেকুৱা লাগিব ন পিন্ধিলে, মানে বিৰাট ধুনীয়াকৈ জিলিকি থকা যোৰা। আৰু এটা দেখাব লৈছো, এইটো হৈছে আপোনাৰ গ্ৰীণ এণ্ড গ্ৰীণ আৰু গল্ডেন কালাৰৰ গুণা সূতা, যোনটো কালাৰে আপোনালোকৰ ভাল লাগিছে নিশ্চয় ল'ব পাৰে, 2850 টকা, শ্বিপিং অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী থাকিব। আৰু কি কি চাব বিচাৰে আমাক জনাই থাকক, মই যিমানখিনি পাৰোঁ আপোনালোকক কমেণ্টছবিলাক, আপোনালোকৰ কমেণ্টছবিলাক ৰেছপন্স কৰি পিনে সেইবিলাক বস্তু মই দেখাই দিবলৈ অনলাইন, যেনেকৈ আপোনালোকে লাইভ চাই আছে অনলাইন মই দেখাই দিব চেষ্টা কৰোঁ। নেক্সট দেখাব লৈছো, এয়া হৈছে আপোনাৰ মই পিন্ধাৰ দৰে একজেক্ট একেই চেমিনুনি মেটেৰিয়েলৰ ছিংগল চাদৰ, এনেখন ল'ব পাৰিব 1850 টকা, 1850। চাওক কালাৰছবিলাক চবেই ধুনীয়া ধুনীয়া হয়, আপোনালোকৰ যোনটো পিন্ধিবলৈ মন যায়, আপোনালোকে যোনটো ভাবে যে মই এই কাপোৰটো পিন্ধি পিনে কমফৰ্টেবল ফিল কৰিম, দেখাত মোক ভাল লাগিব, সেই কাপোৰটো ল'ব। এনেকুৱা নহয় যে বেলেগে যোনটো ভাল লাগিলে বুলি কৈছে সেইটোহে খালি ল'ব, সেনেকুৱা নহয়, নিজৰ মনটো দি যোনটো পিন্ধিবলৈ মন যায় সেই কাপোৰযোৰ পিন্ধিবলৈ লাগে, নিজৰ ওপৰতে কথা, কেৰি কৰিবলৈ পাৰোনে নোৱাৰোঁ আমি। নেক্সট এয়া দেখাই দিছোঁ, এইটো হৈছে আপোনাৰ কিবা ৰেড কালাৰত আছিলে আৰু এয়া হৈছে গ্ৰীণ কালাৰ, চেমিনুনিয়ে হয় আৰু এইখন এখন ছিংগল চাদৰ, সেইখন হৈছে আপোনাৰ গ্ৰীণ কালাৰ। মোৰ ব্লাউজৰ লগত গোটেইকেইটাই যেন মিলি গৈছে এনেকুৱা লাগিছে, মোৰ দেখাত মানে গোটেইকেইটাই যেন, গোটেই চাদৰকেইখনেই যেন মিলি গৈছে সেনেকুৱা সেনেকুৱা লাগি গৈছে মোৰ। প্ৰাইচ থাকিব 1850, চেমিনুনি ছিংগল চাদৰ হয়। আৰু মোৰো এটা হেৰি আছিলে, মানে মোৰো এটা কমজুৰি আছিলে, মানে মোক চেমিনুনি বস্তু পিন্ধিলে মানে মোক বেছি শকত শকত লাগিব নেকি এনেকুৱা টাইপত ফিল হয়, সেইকাৰণে মই নিপিন্ধিছিলোঁ, বাট এই চাদৰখন চেমিনুনিতে হয় পিন্ধিছোঁ, মানে শকত শকত সেনেকুৱা ফিল হোৱা নাই, ভালেই লাগিছে দেখিবলৈ, মানে শকত লাগিলেও আপত্তি নাই, যা মানে ধুনীয়া লাগিলেই হ'ল আৰু। চ' নেক্সট এইখন হৈছে হোৱাইট কালাৰ, এইখনো ল'ব পাৰিব 1850 টকা, 1850। নেক্সট দেখাইছোঁ এইখন হৈছে গল্ডেন য়েল্ল', এইখনো ল'ব পাৰিব 1850 টকা, 1850। আৰু এখন দেখাইছোঁ, এইখন হৈছে লাষ্ট আমাৰ, হৈছে এখন ব্লেক কালাৰৰ চেমিনুনি ছিংগল চাদৰ, গেৰ' ছিংগল চাদৰ, আৰু এইখনো ল'ব পাৰিব 1850, 1850 টকা। পিন্ধিলে যি ট্ৰেডিশ্যনেল লাগে, ইমান ধুনীয়া ধুনীয়া ছিংগল চাদৰ, পিয়ৰ আমাৰ ধেমাজিৰ মাটিশালৰ মিচিং শিপিনীয়ে বোৱা। আৰু মই যোনখন পিন্ধি আছোঁ এইখন স্পেচিয়েলি 1950 হয়, নতুন কালেকশ্যন হয়, আপোনালোকৰ যদি লাগে আৰু ব'বলৈ কাৰণে দিয়া হ'ব, মই জাষ্ট পিন্ধি আহিছোঁ আপোনালোকক দেখাবলৈ কাৰণে। এইটো আপোনাৰ ৰোলেক্সৰ ৱৰ্ক কৰা আছে, ত' সেইটো কাৰণে 100 এটা বেছি হয় দেই। চ' নেক্সট মই দেখাব লৈছোঁ খুব ধুনীয়া, এনেকুৱা ধৰণৰ ছেট আপোনালোকে দেখা পাইছেই চাগে, বহুতে চাগে ভাবি আছে ল'ম ল'ম বুলি। চ' মই মোৰ ফালৰ পৰাও আমাৰ লাইভৰ যোগেদি আপোনালোকক দেখাই দিওঁ আমাৰ ইয়াতে কেনেকুৱা দামত পাব, কিমান দামত পাব এইটো ছেট। চ' এইটো হৈছে আপোনাৰ চাদৰখন কটনৰ, চাদৰখন খুব ধুনীয়া পিয়ৰ কটনৰ থাকিব, চাদৰখন আছে আপোনাৰ ব্লেকত, এয়া চাওক এয়া হৈছে আচলৰ ডিজাইন, চেল্ফত ৱৰ্ক আছে, গোটেই গাতে সৰু সৰুকৈ বিন্দি বুটা আছে, একদম ধুনীয়া ধুনীয়া কাপোৰ আপোনালোকৰ বাবে আজি লৈ আহিছোঁ, ফুল বিয়াত পিন্ধিবলৈ কাৰণে পাৰা। মিচিং কলা মেখেলা হ'ব নেকি, ছিংগল মেখেলা নহ'ব বাইদেউ, বাইদেউ মই অৰ্ডাৰ দিয়া চকলেট কালাৰ মিচিং মেখেলাযোৰ হয়নে, মানে মই বুজি পোৱা নাই মনীষা বাইদেউ, আপুনি প্লিজ হোৱাটছএপত যোগাযোগ কৰিব। এইখন থাকিব মেখেলাখন, লগতে এয়া হৈছে ব্লাউজৰ পিচ, এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব অনলি 4250, 4250 টকা, সুধিছোচোন এবাৰ, 4250 ৰুপিছত ল'ব পাৰিব। নেক্সট দেখাব লৈছোঁ ইয়াৰে আৰু এটা কালাৰ অপশ্যন, এইটো হৈছে আপোনাৰ চাদৰখন ৰঙা, মেখেলা আৰু ব্লাউজৰ পিচটো আপোনাৰ ছেইম থাকিব, ছেইম আপোনাৰ পিয়ৰ টচৰ হ'ব মেখেলা আৰু ব্লাউজটো, এণ্ড এইটো ল'ব পাৰিব ছেইম 4250 ৰুপিছৰ যোৰা ল'ব পাৰিব, পিয়ৰ টচৰ মেখেলা আৰু ব্লাউজ, চাদৰখন আছে কটনৰ আৰু একদম চেল্ফত ৱৰ্ক কৰি দিয়া হৈছে, পিয়ৰ টচৰ মেখেলা আৰু ব্লাউজ, যদি ভাল লাগিছে এই কাপোৰযোৰ আপোনালোকে নিজৰ কাৰণে সংগ্ৰহ কৰিব পাৰে, বিয়াত পিন্ধিবলৈ পাৰে ধুনীয়াকৈ, যদি ভাল লাগিছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব।
ब्यूटीफुल कलेक्शन, थैंक यू मेघाली बैदेव, धन्यवाद धन्यवाद। और जिसमें कमेन्ट कर कमेन्ट पढ़ा ना बेहद नपा एक बारे बेहद नपा बैदे मैं जिम्मे पार चाई दी। नेक्स्ट देखा लो यू ब्लैक कलर प्योर पद्मिनी कटनर एजो अनकमन चादर मेखलार जोरा यूर सा यारे बेलेग बेलेग कलर अपशन आसोर साजू ब्लैक कलर अनकमन एजो चादर मेखलार जो आसल डिजाइन तो सौ और गोटे गाते एने बुटा आसे साइड पारी कटा सा आसे पिंक आसानी पिंक आ ग्रीन गलगे निकी सके होलसेल लग गल सके एक साइड पारि एट पारि ब्लाउजर कारण थको मेखला कपड़ज लब पार 3150 3150 टका भल लगिले स्क्रीनशॉट मारि व्हाट्सएपत जोगाजोग करिब 3150 टका लब पार। नेक्स्ट देखा लो एजोर ऑरेंज कलर डी एम सी वर्कर सेट मिसिंग सेट गाटो अलग अलग बुटा आसे आसल डिजाइन तो हम ये मेखला थको मेखला एकोन मेखला साइड पर यारो ब्लाउज पीस थकिबो साइड पर यारो ब्लाउज पीस थकिबो एक कपूर जो लबो पारिबो मात्र 4250 4250 टका दे कपूर जो लबो पारिबो डीएमसी हुटार वर्क करा भाल लगिले स्क्रीनशॉट मारि राखिबो। नेक्स्ट जो देखा बोलोसो डीएमसी हुटार वर्क करा पिंक कलर आने जो सेट एजो होइसे डार्क रानी पिंक कलर एकोन थकिबो सादर खन एखन आछे सादर खन इया देखा पाइसे आसल तो डीएमसी वर्क करा होइसे दे एकटा साइड पारि आरो ब्लाउज पीस थाकिबो माल्टी कलर वर्क करा साइड पारि ब्लाउज पीस एंड एखन थाकिबो मेखला एक कपड़ जो लबो पारिबो एके 4250 4250 टका पियोर डीएमसी हुटार वर्क करा जोरा भाल लागिले स्क्रीनशॉट मारि राखिबो स्क्रीनशॉट मारि व्हाट्सएपत जोगाजोग करिबो व्हाट्सएप नम्बर होइसे आमार 7002444623। नेक्स्ट प्योर पद्मिनी कॉटनर डार्क ग्रीन कलर एजोर सेट या होइसे आसल डिजाइन गुटे गाते दुटा दुटा कोई बुटा आसे लगते एखन मेखला एखन थाकिबो मेखला खन डार्क ग्रीन कलर खूब धुनिया कोई फुलर काम खिनि करिसो सोरपानि एबार देखाय दिसु साइड पारि आरो ब्लाउज पीस थाकिबो एकटा होइसे साइड पारि केटा माल्टी कलर वर्क करा ब्लाउजर पिसो हातर बाबे हेवी वर्क आसे एंड ए कपुरजु लबो पारिबो 3550 टका 3550 ভাল লাগিলে স্ক্রিনশট মারিবো WhatsAppত যোগাযোগ কৰিবো WhatsApp নম্বৰ হৈছে আমাৰ 7002444623। নেক্সট যে দেখা বলছো ব্ল্যাক কালৰত এইযোৰ দেখা বলছো ব্ল্যাক কালৰৰ পিয়ৰ পৰমিনি কটন জুৰা ইয়া হৈছে আসলৰ ডিজাইন বুটাখিনি বহুত ঘনকৈ দিছে মামনি বাইদেউ ধন্যবাদ येलो मिसिंग देखा बासन बा 3-4000 भितर ठीक आसे देखाय दिम येलो मिसिंग 3000-4000 भितर एजो दिबासन एखन थिकिबो मेखला एखन खूब धुनिया कय एकदम फुटी उठिसे साइड पारि गिता आपुना डांगर डांगर कय फुल बासि दिसे एगिता एतु आपुना ब्लाउजर पिसर हातर बाबे एतु ब्लाउजर पिस दिसे आरो एगिता थिकिबो साइड पारि गिता आरो कपुर जो ভাল লাগিলে স্ক্রিনশট মারি WhatsAppত যোগাযোগ করিবো এজোর লব পারিবো অনলি 4450 4450 টাকা দে কাপুর জোর লব পারিবো ফুল পটি থকা একদম ব্ল্যাক কালার এজোর মিসিং সেট 4450। নেক্সট আমার দেখাবো লৈছো গোল্ডেন ইয়েলো কালার মিসিং এজোর জোড়া এজো হইছে গোল্ডেন ইয়েলো কালার মিসিং জোড়া এয়া হইছে আসলৰ ডিজাইন পাহাড় ডিজাইন কৰিছে আপোনাৰ ডাবল বিছনি ঘাই আছে আৰু গুটেই গাতে সাইটা সাইটা কৈ বুটা আছে পিয়ৰ পদ্মিনী কটনৰ এখন থাকিব মেখেলাখন লগত সাইড পাৰি আৰু ব্লাউজৰ পিস থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে আপোনাৰ হেভি ৱৰ্ক কৰি দিছে দে এটো ব্লাউজ পিসটো সব কেনেকুৱা হেভি কৰে মানে গুটেই আপোনাৰ ব্লাউজৰ পিছৰ হাতত আপোনাৰ এই পৰশনটো পুৰা দি দিবলৈ পাৰিব একদম হেভি লাগিব সাইড পাৰি গিতা আপোনাৰ ফুল বিছনি ঘাই বৈছে যিহেতু আপোনাৰ সাইড পাৰি लगाई लगे खूब हेवी लगे कपूर जो ब्लाउज पीस तो एबार खुली देखा दूँ सौ कि डांगरक फुल खि बाचि दी ब्लाउज पीस तो यू जथेष डांगर आहल बहल आस एंड कपूर जो लब पार 4550 4550 टका जीत फुलपति माल्टी कलर वर्क कर दी है। नेक्स्ट आम येलो कलर 3000-4000 भर थका एजोर कपूर देखा कैसे एजोर देखा दीसो एजोर हरियो फुलिया हरियो येलो कलर जोरा और एया हैसे आसलर डिजाइन जदि बोले ए कपूर जो भल ना लगे आगत मैं कपूर देखा गलो येलो प्लीज भिडिओ एबार चाय लब एजोर सौ एखन थाकिबो मेखला
এখন থাকিব মেখেলাখন বিৰাট সুন্দৰ এটা কালাৰ, একদম জিলিকি থাকিব, হৰিয় ফুলীয়া কালাৰ হয়, টুপুন কালাৰ বুলি কয় মিচিঙত। এইকেইটা হৈছে চাইড পাৰি, এটা পাৰি ব্লাউজৰ বাবে থাকিব। আৰু এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 3450 টকা, 3450 ডিছকাউণ্টেড প্ৰাইচ হয়। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623, ল'ব পাৰিব। হোৱাইট পদ্মিনী কটন দেখাবা, পিয়ৰ হোৱাইটত পদ্মিনী কটনৰ যোৰা আছে যদি দিবাচোন। নেক্সট আমাৰ যোৰা এযোৰ দেখাব লৈছো, এয়া হৈছে হোৱাইট কালাৰৰ পিয়ৰ দিগেবানীয়া নুনি বোৱা চাদৰ মেখেলাৰ যোৰা। এইখন থাকিব মেখেলাখন, লগত চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। পিয়ৰ নুনি যোৰাবিলাকো এতিয়া বিয়াৰ ছিজনত পিন্ধিবলে, পিয়ৰ চিল্কৰ, পিয়ৰ নুনি চিল্কৰ যোৰাবিলাক বহুতে বিচাৰি আছে। আমাৰ ইয়াত একদম মেই আপোনালোকে লেছ ডিছকাউণ্টেড প্ৰাইচ, একদম হোলচেল প্ৰাইচত লাভ কৰি আছে, মাত্ৰ 3850 টকা দিগেবানীয়া পিয়ৰ নুনি বোৱা যোৰা আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব। যদি ভাল লাগিছে নিশ্চয় স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। এণ্ড এইযোৰ হৈছে ডাইড নুনি ছেট, ড্ৰাই নুনি ছেট। এয়া হৈছে আচলৰ ডিজাইনটো, তামাগুণাত গোটেই গাতে ৱৰ্ক কৰিছে, ফুল অন আপোনালোকে পাৰ্টি ৱেৰ হয়, একদম ধুনীয়াকৈ পাৰ্টি পিন্ধিব পাৰিব, যিকোনো পাৰ্টিতে পিন্ধিবলৈ পাৰিব। চাইড পাৰি ব্লাউজ পিচ থাকিব, এইখন থাকিব মেখেলাখন, কণ্ট্ৰাষ্টৰ যোৰা আছে, ড্ৰাই নুনি ছেট। এইযোৰ ল'ব পাৰিব মাত্ৰ 3250 টকা, 3250 ৰুপিছত এইযোৰ ল'ব পাৰিব। আন এযোৰ পিয়ৰ নুনি ছেট এযোৰ দেখাব লৈছো এবাৰ, তুমি পিন্ধাযোৰ কি কাপোৰ? মই পিন্ধাটো চেমিনুনি কাপোৰ হয় আৰু এইটো ছিংগল চাদৰ হয়, 1950 টকাত ল'ব পাৰিব। এইযোৰ এযোৰ দেখাব লৈছো, এইটো হৈছে আপোনাৰ মীনা কৰা বুটা। এয়া চাওক আচলৰ ডিজাইনটো, ফুল একদম কৈছো নহয়, ফুল পাৰ্টি ৱেৰ। এইকেইটা চাইড পাৰিকেইটা গোটেই গাতেই মীনা কৰা বুটা, গোটেই গাতেই খুব ধুনীয়াকৈ। এইখন থাকিব মেখেলাখন, আৰু এইটো হৈছে ব্লাউজৰ পিচ। কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, এইযোৰো ল'ব পাৰিব 3550 টকা, চৰি 3850 টকা, 3850 ৰুপিজ অনলি। এইযোৰ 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 দেখাই দিছোঁ, একেই হয় কাপোৰযোৰ, অলপমান কালাৰ কম্বিনেশ্যনটো বেলেগ বেলেগকৈ কৰিছে, চাই ল'ব পাৰিব। চাইড পাৰি ব্লাউজ পিচ 3850, এইটো হৈছে ব্লেক কালাৰৰ পিয়ৰ নুনি ছেট, ব্লেক কালাৰৰ আৰু তামাগুণা সূতাৰ ৱৰ্কত গোটেই গাতে এয়া গছ বুটা দিছে, এয়া হৈছে আচলৰ ডিজাইন। পিয়ৰ নুনি কাপোৰ যদি বিচাৰে আপোনালোকে আমাৰ পৰা একদম মেই সুলভ মূল্যত লাভ কৰিব, সুলভ মূল্যত, চ' আপোনালোকে ল'ব পাৰে দেই। আৰু চাইড পাৰি ব্লাউজ পিচ থাকিব, প্ৰাইচ থাকিব মাত্ৰ 3850, 3850 টকা। আৰু সেই তেনেকুৱা ধৰণৰে এইটো হৈছে আপোনাৰ ৰেড কালাৰ আৰু তামাগুণাত, ছেইম ছেইম হয়, অনলি ৰেড এণ্ড তামাত ৱৰ্ক আছে এইটো পিয়ৰ নুনি। গোটেই গাতে আপোনাৰ সৰু সৰুকৈ গুটি গুটিকৈ কি গোটা গোটাকৈ বুটা কৰি দিছে। এইকেইটা চাইড পাৰি এয়া আচলৰ ডিজাইন, চাইড পাৰিখিনি তলত এটেচ আছে, আৰু মেখেলা ব্লাউজ পিচো থাকিব। এয়া চাওক ৰেড এণ্ড তামাগুণা, এইযোৰো ল'ব পাৰিব মাত্ৰ হেৰি সেইটো 3850 টকা, আৰু এইটো হৈছে আপোনাৰ অনলি ব্লেকত, একদম শ্লিক ব্লেকত, একদম ব্লেকত, এইটো এয়াচলৰ ডিজাইন, লগতে মেখেলা চাইড পাৰি ব্লাউজ পিচ, আৰু এইযোৰো ল'ব পাৰিব 3850 টকা। পচন্দ হ'লে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002444623। চ' বহুত দিনৰ পৰা মোক বটল গ্ৰীণ বিচাৰি আছিলে, আজি এযোৰ বটল গ্ৰীণ কালাৰৰ মিচিং ছেট এযোৰ লৈ আহিছোঁ। এইযোৰ হৈছে DMC সূতাৰ ৱৰ্ক কৰা হেভি মিচিং ছেট, বহুত বেছি হেভি নহয়, বাট DMC সূতাৰ ৱৰ্ক কৰা হয় এই কাপোৰযোৰ বটল গ্ৰীণত। ঐ ছিংগল চাদৰকেইখন আনি দিয়াচোন, আজি আহিছে নহয় গেৰো বটল গ্ৰীণত, সেইটো দিলা নেকি, অঁ বিচাৰি পোৱা নাই যে। এয়া হৈছে আচলৰ ডিজাইনটো, এইটো হৈছে খুব ধুনীয়াকৈ একদম লাইট আছে আছে, ইয়াত মই দেখি পালোঁ। এয়া হৈছে আচলৰ ডিজাইনটো, লগত এইখন থাকিব মেখেলা, এইখন হৈছে পিয়ৰ পদ্মিনী কটনৰ DMC ৱৰ্কৰ বটল গ্ৰীণৰ যোৰা। চাইড পাৰিকেইটা হ'ব এইকেইটা, এয়া হৈছে ব্লাউজৰ পিচ, এণ্ড এইযোৰ ল'ব পাৰিব 5650, 5650 টকা। চাইড পাৰি আৰু ব্লাউজৰ হাতত ফুল বাচি দিছে কাৰণে দামটো বেছি হয়, নহ'লে বা দামটো কমত হ'লেহেঁতেন। বাট চাওক গোটেই গাতে বুটাখিনিটো আছে, বাট চাইড পাৰিকেইটা আৰু ব্লাউজৰ পিছৰ হাতটো চাওক, পিয়ৰ বটল গ্ৰীণ কালাৰৰ ছেট হয়, DMC ৱৰ্কৰ, 5650 ল'ব পাৰিব, 5650 বোলে। যদি বটল গ্ৰীণত হেৰি নালাগে, অলি ছিংগল চাদৰ এখন হ'লেও হ'ব, গেৰু ছিংগল চাদৰ মই পিন্ধাৰ দৰে, বাট মই বটল গ্ৰীণখন পিয়ৰ পদ্মিনী কটন, মই পিন্ধাখন চেমিনুনি হয়, চেমিনুনিৰ ছিংগল চাদৰ মই অলপ আগত বহুতখিনি দেখাই গ'লোঁ, যদি কাৰোবাৰ লাগে প্লিজ চাই ল'ব, মই কালাৰ অপশ্যনছখিনি দেখাই দিলোঁ। আৰু এইখন হৈছে পিয়ৰ পদ্মিনী কটনৰ, গোটেইকেইটা কালাৰ অপশ্যন আনিছা জানো, গোটেইকেইটা কালাৰ অপশ্যন আনা নাই নহয়, আনি দিয়াচোন পটককৈ।
এইখন হৈছে বটল গ্রিন কালারৰ সিঙ্গল চাদৰ, এখন লব পাৰিব 1550 টকা, 1550 rupees। আৰু এখন দেখাবলৈ লৈছো, এখন হৈছে ৰাণী পিংক কালাৰৰ সিঙ্গল চাদৰ, ৰাণী পিংক কালাৰ এখন হয় মানে ৰঙা কুলা, এইটো বেলেগ বেলেগ কালাৰৰ গেৰু সিঙ্গল চাদৰ কেইখন ওপৰত আছে, এইখিনি ৰঙা কুলা সিঙ্গল চাদৰ খিনি আনি দিয়া। সো এয়া হৈছে আপোনাৰ পিংক কালাৰত, এইখনো লব পাৰিব অকে 1550 টকা। আৰু কেইটামান কালাৰ অপশ্যন আনিবলৈ দিছো, সেইকেইটাও চাই ল'ব পাৰিব, যোনটো ভাল লাগে ল'ব পাৰিব। ধুনীয়া বেটা আমাৰ কাষ পালাহি, চোৱা নাই বাইদেউ ইমান ধুনীয়া লাগিছে, থেংক ইউ মাৰ্জিনা বাইদেউ। মাখন কালাৰ আৰু ব্লু কালাৰ, ব্লু ব্লু কালাৰ ফুলৰ দেখাবচোন বাইদেউ, মাখন কালাৰ আৰু ব্লু কালাৰত কি দেখা, কি চাব পূৰৱী বাইদেউ? পদ্মিনী বাই এৰি কম প্ৰাইজৰ এযোৰ দেখাবাচোন, ঠিক আছে দেখাই দিম বাৰু, দেখাইছিলোঁ যায়েইগে, পদ্মিনী বাই এৰি কাপোৰো যদি কিবা দেখাওঁ যায়েইগে, ৰেড গেৰৰ ডিজাইন দেখাবাচোন, ঠিক আছে দেখাই দিম। চ' নেক্সট মই এযোৰ দেখাব লৈছোঁ, এইযোৰ হৈছে আছাম পাটৰ হয়, প্লিজ ভিডিঅ'টো চাই থাকিব ধুনীয়া ধুনীয়া কাপোৰ চাবলৈ কাৰণে। এইযোৰ হৈছে পদ্মিনী বাই আছাম পাট ইন ডি এম চি ৱৰ্ক, এয়া হৈছে আচলৰ ডিজাইন, বহুত ধুনীয়া ফুলখিনি বৈছে আৰু গোটেই গাতে হেভি ছেট হয় এইযোৰ, আৰু চাইড পাৰি ব্লাউজ পিচ থাকিব, এইকেইটা চাওক, এইকেইটা চাইড পাৰি, আৰু এইটো হৈছে ব্লাউজৰ পিচ হাতৰ বাবে ফুল, আৰু এইখন থাকিব মেখেলাখন, আৰু এই কাপোৰযোৰ ল'ব পাৰিব অনলি 8850, 8850 টকাত ল'ব পাৰিব এই কাপোৰযোৰ। ওপৰলৈকে ফুলৰ বুটা আছে, ভাল লাগিলে নিশ্চয় আমালৈ হোৱাটছএপ কৰি যোগাযোগ কৰিব, 8550 ল'ব পাৰিব। চ' গেৰু ছিংগল চাদৰ কালাৰ অপশ্যনছকেইটা দেখাই দিব লৈছোঁ, এইটো কালাৰ অপশ্যনত পাব, এইটো হৈছে হট পিংক, এইটো হৈছে আপোনাৰ পিচ কালাৰ, এইটো হৈছে ৰয়েল ব্লু কালাৰ গেৰু ছিংগল চাদৰ, এইটো হৈছে হোৱাইট কালাৰ, এইটো হৈছে ব্লেক কালাৰ, গোটেইকেইখন খুলি দেখুওৱা নাই যিহেতু, খুলি দেখালে মানে আৰু বহুত কাপোৰ দেখাবলৈ বাকী আছে, সময়টো শেষ হৈ যায়গৈ, সেইটো কাৰণে এইটো হৈছে ৰেড কালাৰ। চ' যোনখনেই লাগে সেইখনে যোগাযোগ কৰিব, আমাৰ হোৱাটছএপত মেছেজ দিব, আপোনাক ফটো মাৰি দি দিয়া হ'ব, যদি লাগে স্পেচিয়েলি যোগাযোগ কৰিব। প্ৰাইচ থাকিব 1550, 1550 টকা, বৰ সুন্দৰ কাপোৰবোৰ, থেংক ইউ চম্পা বাইদেউ, ধন্যবাদ। ৰঙা গেৰু যোৰা দেখাবলৈ কৈছিল, এইযোৰ এযোৰ দেখাই দিব লৈছোঁ, এইযোৰ হৈছে ৰঙা, এনেকুৱা দুযোৰ তিনিযোৰমান অৰ্ডাৰ আহিছিলে ন এইকেইদিনত, চববিলাক দিয়া হ'ল নহয়, চ' এইযোৰ এযোৰ যোৰা হৈছে, এইযোৰ হৈছে ৰঙা গেৰু যোৰা, বিৰাট ধুনীয়া হয়, এয়া হৈছে আচলৰ ডিজাইনটো, মাল্টি কালাৰ ৱৰ্ক কৰা হেভি গেৰু যোৰা হয়, এইখন মেখেলা আৰু এইটো ব্লাউজৰ পিচ, এই কাপোৰযোৰ ল'ব পাৰিব অনলি 2950, 2950 টকাত ল'ব পাৰিব, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, হোৱাটছএপ নাম্বাৰ হৈছে 7002444623, কিবা যদি দৰকাৰ হয় এইটো নম্বৰতে গুগল পে' ফোন পে' কৰিব লাগিব আগতীয়াকৈ, যিহেতু আমাৰ কেছ অন ডেলিভাৰী এভেইলেবল নাই, মাত্ৰ এযোৰ এযোৰ কাপোৰকৈ থাকে, বহুত বেছি নাথাকে, চ' সেইটো কাৰণে আগতীয়াকৈ বিচাৰে কাষ্টমাৰসকলে, আৰু যোনসকল ছিৰিয়াছ কাষ্টমাৰ তেওঁলোকে পে' কৰিয়ে দিবলৈ বিচাৰে, সেইটো কাৰণে পে' কৰি দিলে আৰু আমি ৰখায়ো নথওঁ, চ' সেইটো কাৰণে কাপোৰবিলাক দি দিওঁ, আৰু চি অ' ডিটো আমাৰ একচুৱেলি অলপমান অসুবিধাও হয়, সেইটো কাৰণে আমি দিবলৈ নোৱাৰোঁ, নহ'লে বাতো চবকে দিবলৈ মন যায়। তোমাৰ নিচিনা ব্লাউজ হ'ব নেকি? হ'ব বাইদেউ, মোৰ নিচিনা ব্লাউজ মানে কি, এইটো হৈছে আপোনাৰ মেটেৰিয়েল যোনটো নেকি আমাৰ দোকানত পাব, বাট মানে কি সেইবিলাক আমি কৰি থাকিবলৈ মানে অনলাইন দেখাবলৈ পৰা নাযায় সেইটো কাৰণে, বাট ইয়াৰে আপোনাৰ চিকেনকাৰী ৱৰ্কৰ হয়, পিয়'ৰ কটন মেটেৰিয়েলত আছে, বহুত দিন লাষ্টিং কৰিব ব্লাউজ, আৰু গৰম ঠাণ্ডা সকলো দিনত পিন্ধিব পাৰিব, য়েল্ল'টো দেখালোঁ, লগতে গ্ৰীণ, ৰেড, হোৱাইট আৰু ব্লেক এইবিলাক কালাৰত পাই যাব, মই কালাৰ অপশ্যনছখিনি আপোনাক যদি হোৱাটছএপত যোগাযোগ কৰে কালাৰ অপশ্যনছবিলাক দেখাই দিম, প্লাছ আপোনাৰ কোনটো চাইজত লাগে আমাক জনাব, 34, 36, 38, 42 এইটো চাইজত জনাব, 36ৰ ভিতৰত হ'লে আপোনাৰ 700ত উইথ শ্বিপিং 700ত ব্লাউজটো পাই যাব, আৰু যদি 36ৰ এবভ হয় তেতিয়াহ'লে চাগে ব্লাউজ পাৰ মিটাৰ আৰু অকণমান বেছি কৈ কাপোৰ দৰকাৰ হ'ব, সেইটো কাৰণে হয়তো 100-150, 200 এনেকৈ বেছি হৈ যাব পাৰে, চ' সেইটো কাৰণে আপোনালোকে যদি 36ৰ ভিতৰত হয় 700ত এই ব্লাউজটো কমপ্লিট চিলাই মেলি উইথ কাপোৰ আৰু উইথ শ্বিপিং আপোনালোকে পাই যাব ঘৰত বহি বহি পিনে, আমাক হোৱাটছএপত যোগাযোগ কৰিব ফৰ মৰ ইনফৰমেশ্যন। কম দামৰ মিচিং ডিজাইন দেখাবচোন গ্ৰীণত, আচ্ছা ঠিক আছে দেখাই দিম বাৰু দেই। চ' মই নেক্সট কটন নুনি যোৰা দেখাবলৈ কাৰণে লৈছোঁ কেতযোৰমান, তাৰপিছতে দেখাম মই পদ্মিনীত এৰি বোৱা, আৰু তাৰপিছতে কম ৰেঞ্জৰ মিচিং যোৰাও দেখাম। এইযোৰ হৈছে কটন নুনি ডাৰ্ক ব্লেক কালাৰৰ যোৰা, চাইড পাৰি ব্লাউজ পিচ থাকিব, গোটেই গাতেই খুব ধুনীয়াকৈ সূতাৰ ৱৰ্ক কৰিছে, এইটো তামাৰ গুণা নহয়, এইটো আপোনাৰ সূতা ৱৰ্ক কৰিছে, সেয়া চাওক সূতা ৱৰ্ক কৰিছে, এংকৰ টাইপৰ কৰিছে, প্ৰাইচ থাকিব মাত্ৰ 2150 টকা, এইটো 2450 টকা ন,
2450 টকা, কিয়নো ইয়াৰে ফুলখিনি আপোনাৰ এংকৰ গুলিৰে কৰিছে। এংকৰ গুলিৰে কৰাৰ কাৰণে আপোনাৰ দামটো বেছি হয় কাপোৰযোৰৰ। 2350, সৰি 2350 ফুলখিনি, ফুলখিনি ফুল এংকৰ গুলিৰে কৰিছে, মানে ইয়াৰে আপোনাৰ ফুলখিনি আপোনাৰ কেতিয়াও বেয়া হৈ নাযায়। আৰু কটন নুনি কাপোৰটোতো আপোনালোকে গম পায়ে, ডেইলি পিন্ধিব পাৰে, যিমান মানে পিন্ধি পিন্ধিলে মানেও আপোনাৰ পিন্ধিয়ে থাকিব মন যায়। একদম ধুনীয়া কটন নুনি যোৰা হয়, চাইড পাৰি। আৰু এইটো ব্লাউজৰ পিচ, এইযোৰো ল'ব পাৰিব 2350, 2350 টকা। চাওক, এইটো এটা মেহেন্দি গ্ৰীণত আছে, য়েল্ল' ফুলত। এইটোতো লগাই দিয়াৰ লগে লগে মোৰ ব্লাউজৰ লগত মিলিয়ে যাব, একেবাৰে ক'বই নালাগে আৰু। এয়া চাওক, এয়া হৈছে আপোনাৰ মেহেন্দি গ্ৰীণত য়েল্ল' ফুলত আছে, এংকৰ গুলিৰে ফুলখিনি কৰিছে। ইয়াৰে চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, চাইড পাৰি ব্লাউজ পিচ। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব। 2350 ৰুপিছত এই কাপোৰযোৰো খুব সুন্দৰকৈ ল'ব পাৰিব। গোটেইকেইটা কালাৰে বহুত ধুনীয়া ধুনীয়া কালাৰ হয়। এইটো এটা খুব ধুনীয়া কিবা কালাৰ, ব্লু কালাৰ, ৰয়েল ব্লু টাইপৰ কালাৰ হয়। এইটোৰো আপোনাৰ ফুলখিনি অলপমান ক্ৰীম কালাৰ টাইপত কৰিছে ফুলখিনি, এংকৰ সূতাৰে গোটেই ফুলখিনি কৰা। 2350 ল'ব পাৰিব, 2350 টকা, শ্বিপিং অসমৰ ভিতৰত, অসমৰ ভিতৰত ফ্ৰী। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। এইটো হৈছে ৰেড কালাৰৰ কটন নুনি, এংকৰ গুলিৰে ফুল কৰা। এইযোৰো ল'ব পাৰিব 2350, 2350 টকা ল'ব পাৰিব। লগতে চাইড পাৰি ব্লাউজ পিচ সকলোখিনি থাকিব। মই কালাৰ অপশ্যনছ খিনি দেখাই দিব লৈছো, গোটেইকেইটাটো খুলি দেখালো। এইটো চাওক, এইটো এটা খুব ধুনীয়া গ্ৰে কালাৰৰ কালাৰ অপশ্যনত আছে। এইটোত অকণমান গুণা সূতা আপোনাৰ গাটোত কৰা নাই, গাটোতো কৰা আছে। এইটো খুলি দেখাব লাগিব। এইটো হৈছে আপোনাৰ পিংক কালাৰ, গোটেই গাতে এগৰ গুলিৰে ৱৰ্ক আছে। আৰু এইটো হৈছে আপোনাৰ পিংকত, ইয়াতে অকণমান শ্বাইনিংনেছটোৰ কাৰণে ইয়াতে এংকৰ আৰু চিলভাৰ গুণা দুইটাৰে ৱৰ্ক কৰিছে। সেইযোৰো 2350, আচলৰ ডিজাইন, খুব ধুনীয়া পিংক কালাৰত আছে। চাইড পাৰি ব্লাউজ পিচ, 2350 ৰুপিছত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু এটা কালাৰ অপশ্যন এইটো, 2350। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, হোৱাটছএপত যোগাযোগ কৰিব। চ' বিউটিফুল, থেংক ইউ ৰাণু বাইদেউ। কম ৰেঞ্জৰ পদ্মিনী কাপোৰ পটককে, পদ্মিনীত এৰিব কাপোৰ পটককেতো মই উলিয়াই পিনে দেখাবলৈ কাৰণে পৰা নাযায়, কাৰণ চাই থাকোঁতে বহুত সময় লাগে। কাইলৈ মই স্পেচিয়েলি উলিয়াই দেখাই দিম বাৰু, আজি এইযোৰকে দেখাই দিছোঁ, চাই ল'ব। ইয়াৰ হৈছে আপোনাৰ ৰেড এণ্ড ব্লেকত, লগতে এখন মেখেলা থাকিব, বাদীটোত পিয়ৰ এৰি বৈছে এইখন মেখেলাখন। চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব 5850, 5850 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। অফ হোৱাইট কালাৰত হয়, কালাৰটো বিৰাট মৰম লগা। কাপোৰযোৰ ভাল লাগিলে নিশ্চয় যোগাযোগ কৰিব, 5850 ৰুপিজ অনলি। নেক্সট এযোৰ যোৰা দেখাব লৈছো, এইযোৰ হৈছে পিয়ৰ পদ্মিনী কটনৰ হোৱাইট কালাৰৰ ছেট, পিয়ৰ পদ্মিনী হোৱাইট কালাৰৰ ছেট হয়। ইয়াতে পিংক আৰু ব্লেকত ৱৰ্ক আছে, পিংক এণ্ড ব্লেকত, মেজেণ্টা কালাৰ এণ্ড ব্লেকত স্পেচিয়েলি। চাইড পাৰি ব্লাউজ পিচ থাকিব এইখন মেখেলা। এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব মাত্ৰ 1550, 1550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। পিয়'ৰ পদ্মিনী কটনৰ ছেট, এইটো হৈছে আপোনাৰ ৰেড এণ্ড গ্ৰীণ কালাৰত, এইটো ৰেড এণ্ড গ্ৰীণত চাই লওক। এইটো হৈছে অনলি এণ্ড অনলি গ্ৰীণ কালাৰত, অনলি এণ্ড অনলি গ্ৰীণ কালাৰ। এইটো হৈছে অনলি ৰেড কালাৰ, বুটাখিনি চাই লওক। পিয়'ৰ পদ্মিনী কটনৰ হয়, যিমান ধুলেও একো বেয়া নহয়, গেৰাণ্টি। এয়া হৈছে আপোনাৰ ব্লু এণ্ড পিংকত, সেইটো হৈছে আপোনাৰ অনলি ব্লু, আৰু এইটো হৈছে অনলি ব্ৰাউন। যোনকেইটা কালাৰ লাগে যোগাযোগ কৰিব, 1550 ৰুপিছত ল'ব পাৰিব, 1550 টকা। ভাল লাগিছে যদি স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপ নম্বৰ হৈছে 7002444623। নেক্সট দেখাব লৈছো কম ৰেঞ্জৰ, অলপমান মেডিয়াম ৰেঞ্জৰ বা ক'বলৈ গ'লে কম ৰেঞ্জৰ মিচিং চাদৰ মেখেলাৰ যোৰা। এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। এইযোৰ ল'ব পাৰিব 3050, 3050 টকা, 3050 টকাত মাল্টি কালাৰ ৱৰ্ক কৰা ডাৰ্ক গ্ৰীণ কালাৰৰ এই কাপোৰযোৰ ল'ব পাৰিব, 3050 টকা। ব্লাউজ পিচ থাকিব, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। এইটো হৈছে আপোনাৰ ব্লেক কালাৰত, গোটেইকেইটা যোৰাই খুব ধুনীয়া ধুনীয়া মেডিয়াম ৰেঞ্জৰ দেই। এইটো হৈছে আপোনাৰ ব্লেক কালাৰত, সেয়া হৈছে আচলৰ ডিজাইন। কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, এইযোৰো ল'ব পাৰিব 3050। মাল্টি কালাৰ ৱৰ্ক কৰিছে, দুটা কালাৰ ৱৰ্ক নহয়, চব মাল্টি কালাৰ ৱৰ্ক কৰা। চাওক, চাইড পাৰি ব্লাউজ পিচৰ বাবে এটা পাৰি, এখন থাকিব মেখেলাখন, মাল্টি কালাৰ ৱৰ্ক কৰা, 3050 টকা, 3050 ৰুপিছত ল'ব পাৰিব অনলি। নেক্সট দেখাব লৈছো এটা হৈছে এইটো অৰেঞ্জ কালাৰ, এইটো মাল্টি কালাৰ ৱৰ্ক কৰা হয়,
এইটো আপোনাৰ মাল্টি কালাৰ ৱৰ্ক কৰা পিয়ৰ পদ্মিনী কটনৰ মিচিং যোৰা হয় উইথ পদ্মিনী ৱৰ্কেই হয়। এয়া হৈছে আচলৰ ডিজাইন, লগতে এখন মেখেলা চাইড পাৰি ব্লাউজ পিচ। এগেইন আপোনালোকে প্লিজ একে একে ডিজাইনৰ বেলেগ কালাৰ অপশ্যন নিবিচাৰিব, কাৰণ মিচিং কাপোৰ চব এযোৰ এযোৰ কৰি থাকে। প্ৰাইচ থাকিব 3050 টকা, 3050। নেক্সট আমাৰ আৰু এটা কম ৰেঞ্জৰ গ্ৰীণ কালাৰৰ মিচিং চেট এযোৰ দেখাব লৈছোঁ। আৰু অলপমান কম ৰেঞ্জৰ যদি কাৰোবাৰ লাগে তেতিয়াহ'লে এইযোৰো ল'ব পাৰে। এয়া হৈছে আচলৰ ডিজাইন, এযোৰ ল'ব পাৰিব মাত্ৰ 2550 টকা, 2550 ৰুপিজত ল'ব পাৰিব। এয়া চাওক ডিফাৰেঞ্চটো আপোনাৰ সেইটোৱেই যে ঘাইকেইটা অলনি দুটা কালাৰত ইউজ কৰিছে। আমাৰ পৰা নল'লেও বেলেগৰ পৰাও যদি লয় তেতিয়াহ'লে এইটো আপোনালোকে নিশ্চয় চাব, দুটা কালাৰৰ ইউজ কৰাবিলাকৰ দামটো কম থাকে, মাল্টি কালাৰত ইউজ কৰাটোৰ দামটো অলপমান বেছি থাকে। এইটো অকল আমাৰ ক্ষেত্ৰতেই নহয়, আপোনালোকে চব ক্ষেত্ৰতেই অকণমান চাই পিনেই ল'ব বস্তুবিলাক। মিচিং হয় কাপোৰ, এইবিলাক পিয়'ৰ মিচিঙেই হয়, বাট ডাবল দুটা কালাৰৰ ইউজ কৰা এণ্ড মাল্টি কালাৰ ইউজ কৰা এইবিলাক বস্তু চাই পিনে ল'ব। যদি কম ৰেঞ্জৰ লাগে তেতিয়াহ'লে দুটা কালাৰ ইউজ কৰা পাই যাব, আৰু যদি অকণমান মিডিয়াম ৰেঞ্জৰ লাগে তেতিয়াহ'লে মাল্টি কালাৰত পাই যাব দেই। আমাৰ পৰা বিশেষকৈ 3000 মানৰ পৰা আপোনালোকে মাল্টি কালাৰ পাই যাব। এইযোৰ এযোৰ যোৰা, এইযোৰ ৰেড কালাৰৰ মিচিং চেট, এণ্ড এইযোৰ ল'ব পাৰিব 3250 টকা, 3250 ফুল চাই চাই দাম হয় সকলো মিচিং কাপোৰ। এইকেইটা চাইড পাৰি এটা পাৰি ব্লাউজৰ বাবে থাকিব, এখন থাকিব মেখেলাখন, 3250 টকাত এই খুব ধুনীয়া মিচিং এই ৰেড কালাৰৰ চেটযোৰ ল'ব পাৰিব। আৰু নেক্সট এযোৰ ব্লেকত দেখাব লৈছোঁ, এইযোৰ হৈছে ব্লেক কালাৰত, এইযোৰ হৈছে ব্লেক কালাৰৰ মিচিং চেট। এয়া হৈছে আচলৰ ডিজাইনটো, আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3550 টকা, 3550। চব ফুল চাই চাই দাম, গোটেই গাতে হেভি ফুল আছে, আচলটোতো হেভিকৈ ফুল আছে, চাই ল'ব। যদি আপোনালোকৰ ভাল লাগে স্ক্ৰীনশ্বট মাৰি যোগাযোগ কৰিব। এইকেইটা চাইড পাৰি আৰু এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, এইটো ব্লাউজ পিচ, এনে এখন থাকিব মেখেলাখন, 3550ত ল'ব পাৰিব, 3550 এই কাপোৰযোৰৰ দামটো হ'ব। নেক্সট দেখাব লৈছো মই কম ৰেঞ্জৰ গল্ডেন য়েল্ল' কালাৰৰ মিচিং চেট এযোৰ দেখাব লৈছোঁ। এইযোৰ হৈছে গল্ডেন য়েল্ল' কালাৰৰ কম ৰেঞ্জৰ মিচিং চেট। এয়া হৈছে আচলৰ ডিজাইন, এইটো আপোনাৰ মাল্টি কালাৰ ৱৰ্ক কৰিছে, হ'লেও মাল্টি কালাৰ ৱৰ্ক কৰা চেট হয়, বাট ফুলখিনি কম আছে অলপমান। এইখন থাকিব মেখেলাখন, মাল্টি কালাৰ ৱৰ্ক কৰা চাইড পাৰি আৰু ব্লাউজৰ পিচ সকলোবিলাকতে মাল্টি কালাৰ ৱৰ্ক কৰিছে, এটা পাৰি ব্লাউজৰ কাৰণে থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব 2650 টকা, 2650। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। নেক্সট এযোৰ যোৰা দেখাব লৈছোঁ, এইযোৰ হৈছে আপোনাৰ গ্ৰীণ কালাৰৰ যোৰা, এইযোৰ গোটেই গাতে তিনিটা তিনিটা বুটা। এয়া হৈছে আচলৰ ডিজাইন, দুটা কালাৰ ইউজ কৰিছে বাট ফুলখিনি হেভিকৈ বৈছে, সেইকাৰণে এই কাপোৰযোৰ প্ৰাইচটো 2950 টকা হ'ব, 2950। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। চাইড পাৰি এটা পাৰি ব্লাউজৰ কাৰণে থাকিব, এইখন থাকিব মেখেলাখন, 2950 টকা, ডাৰ্ক গ্ৰীণ কালাৰত। এইটো কালাৰ বহুত ধুনীয়া হয় দেই, ডাৰ্ক গ্ৰীণত এইটো কালাৰ বহুত ধুনীয়া, ডাৰ্ক গ্ৰীণত আছে, 2950 ল'ব পাৰিব। নেক্সট মই পেৰট গ্ৰীণ কালাৰত দেখুৱা নাই ন, চ' মই পেৰট গ্ৰীণ কালাৰতো এযোৰ দেখাই দিছোঁ। এইযোৰ পেৰট গ্ৰীণ কালাৰৰ হেভি চাইড বৰ্ডাৰ ফিক্স কৰি থকা চেট হয়, চাইড বৰ্ডাৰটো ফিক্স কৰি পামে আপোন ডিজাইনত বুটাখিনি বৈছে, আৰু এয়া হৈছে আচলৰ ডিজাইনটো, ডাবল ঘাই আছে আপোনাৰ হেভিকৈ, আৰু গোটেই গাতেই বুটা আছে, চাইড বৰ্ডাৰ ফিক্স কৰি আছে। লগতে এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলা, ইয়াৰে কোনটো পাৰি ইয়াত সোমাই আছে বাৰু, হে এইকেইটা ক'ত, এইটো চাইড কৰি ৰাখা, ইয়াৰ ব্লাউজ পিচটো ক'ত। এয়া হৈছে মেখেলাখন, এইটো চাইড বৰ্ডাৰ ফিক্স কৰি থকাটোত ইয়াত কেলে সোমাই আছে, আৰু এটা ব্লাউজ পিচ থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব 3250 টকা, 3250, 3250ত ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। মিডিয়াম ৰেঞ্জৰ মিচিং কাপোৰ দেখাই আছোঁ, এইটো হৈছে আপোনাৰ গাছেং চেট, এইটো হৈছে পিংকৰ গাছেং চেট। এয়া হৈছে আচলৰ ডিজাইনটো, এইযোৰ ল'ব পাৰিব 3050 টকা, 3050 ৰুপিজত ল'ব পাৰিব, মাল্টি কালাৰ ৱৰ্ক কৰা মেখেলা, আৰু এইটো হৈছে ব্লাউজৰ পিচ, 3050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব, ৰাণী পিংক কালাৰৰ গাছেং চেট। নেক্সট এযোৰ অৰেঞ্জতো দেখাই দিওঁ, চবখিনি কালাৰেই দেখাইছোঁ, যদি অৰেঞ্জতো এযোৰ দেখাই দিওঁ। এইযোৰ হৈছে অৰেঞ্জ কালাৰৰ মিচিং চেট, মাল্টি কালাৰ বিচনী ঘাই ৱৰ্ক কৰা, এগেইন বিচনী ঘাইত ৱৰ্ক কৰা, যদিও এটা বিচনীতে আপোনাৰ দুটা তিনিটা কালাৰকৈ কৰিছে, সেইটো অলপমান চাব, চববিলাকে চাব লাগে, মিচিং কাপোৰ চব হাতে বোৱা কাপোৰ হয় যে। চ' এইখন থাকিব আপোনাৰ মেখেলাখন, লগত এটা ব্লাউজৰ পিচ থাকিব, আৰু এই কাপোৰযোৰ ল'ব পাৰিব 3050 টকা, 3050 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপ নম্বৰ হৈছে আমাৰ 7002 444623। এইযোৰ হৈছে ব্লেক কালাৰৰ মিচিং চেট,
এইযোৰ হৈছে ব্লেক কালাৰৰ এযোৰ মিচিং ছেট। এয়া হৈছে আচলৰ ডিজাইনটো, মাল্টি কালাৰ ৱৰ্ক কৰা, ডাবল বিচনী ঘাই, ডাবল ব্ৰকেট ঘাই, অলপমান ফুল পতিকে কৰি দিছে। আৰু এই কাপোৰযোৰ গোটেই গাতে ফুল আছে। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, এইযোৰ ল'ব পাৰিব 3050 টকা, 3050 ৰুপিজ। ছাইড পাৰি ব্লাউজ পিচ থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব, 3050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপ নাম্বাৰ হৈছে আমাৰ 7002444623। চ' নেক্সট আমাৰ দেখাব লৈছোঁ ব্লাউজ পিচত ফুল থকা এযোৰ ৰেড কালাৰৰ মিচিং ছেট। ব্লাউজৰ হাতত ফুল থকা ৰঙা মিচিং ছেট এযোৰ আছে। এয়া হৈছে আচলৰ ডিজাইনটো, বিৰাট হেভিকৈ ফুলৰ কাম কৰিছে। এইখন থাকিব মেখেলাখন, মেখেলাখনতো আপোনাৰ বহুত ওপৰলৈকে ফুলৰ বুটাখিনি কৰি দিছে। লগতে এইকেইটা ছাইড পাৰি আপোনাৰ হেভিকৈ ছাইড পাৰিকেইটা, মানে পাৰিকেইটা আপোনাৰ হাফ কৈ আছে, বাট এইটো হৈছে ব্লাউজৰ পিচ। ব্লাউজৰ পিচৰ কাৰণে আৰু এটা পাৰি তাত আছে। চ' এই কাপোৰযোৰ ল'ব পাৰিব 3850 টকা, 3850, ফুল হেভি এযোৰ ছেট। ভাল লাগিলে নিশ্চয় স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। মেখেলাখন চাওক, মেখেলাখন আপোনাৰ চাদৰখনতকৈও চাগে ওপৰলৈকে বেছি ফুল দি দিছে, বহুত ধুনীয়া হয় কাপোৰযোৰ। 3850 টকা, 3850। ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপ নাম্বাৰ হৈছে আমাৰ 7002444623। নেক্সট দেখাব লৈছোঁ চেমিনুনি গাড়ী দিয়া যোৰা, হোৱাইট কালাৰৰ চেমিনুনি গাড়ী দিয়া যোৰা, নুনি গাড়ী দিয়া যোৰা, পিয়ৰ ডিগেবানীয়ে নুনি বোৱা গাড়ী দিয়া যোৰা। এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচ, এইখন থাকিব মেখেলাখন, আৰু এয়া হৈছে ছাইড পাৰি। এই কাপোৰযোৰ ল'ব পাৰিব 3150 টকা, 3150। ডিগেবানীয়ে পিয়ৰ নুনি বোৱা গাড়ী দিয়া যোৰা, আৰু এয়া হৈছে কালাৰ অপশ্যন, এইটো ৰেড কালাৰ আৰু এইটো হৈছে আপোনাৰ চকলেট কালাৰ। লগতে ব্লেক কালাৰ অপশ্যনতো পাব, বৰ্তমান ওচৰত নাই, ব্লেক কালাৰতো পাই যাব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট মাৰি হোৱাটছএপত যোগাযোগ কৰিব। হোৱাটছএপ নাম্বাৰ হৈছে আমাৰ 7002444623। এণ্ড লাষ্টত মই দেখাব লৈছোঁ ৰাণী পিংক কালাৰৰ গাচেং ছেট। এয়া হৈছে ৰাণী পিংক কালাৰৰ গাচেং ছেট। এয়া হৈছে আচলৰ ডিজাইন, লগতে এখন মেখেলা আৰু ব্লাউজ পিচ থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব 2850 2850। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ ইমান সময় আপোনালোকে আমাক দিয়াৰ বাবে আৰু চাই থকাৰ বাবে। আশা কৰিলোঁ ভিডিঅ'টো চাই পিনে ভাল পালে। যদি চাই ভাল পালে আমাৰ ভিডিঅ'টো লাইক আৰু আপোনালোকে আমাৰ পেজটো ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব, নিশ্চয় পেজটো ফ'ল' কৰি দিব। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। কাইলৈ সকলোকে আকৌ লগ পাম। সকলোকে নমস্কাৰ, ধন্যবাদ আৰু শুভৰাত্ৰি। দলি চেকিয়া, বাই, থেংক ইউ চ' মাছ।